আমি রাতি বিহু দল বিহু বিচাৰি বিচাৰি আমি ইমান দূৰ আহিলোঁ, কিন্তু বিহুটো পোৱা নাই এতিয়ালৈ। চাওঁ ক'ত বাৰু পাওঁ, যাই থাকিম বাৰু। মোৰ লগত আহিছে ৰিপুল। হেল্ল', এয়া আমি ফাইনেলি বিহু দেখা আন পাইছোঁ, আমি আহি পাইছোঁ। পাইছো কিবাকে পাইছো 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 ফাৰ্ষ্ট বিহুটো মই দেখাই দিওঁ আৰু ক'ত কি হৈ আছে। এতিয়া গাড়ীখন ক'ত পাৰ্ক কৰি লওঁ, অলপমান ক'ত পাৰ্ক কৰিবি। এই এতিয়া আমি এয়া ৰিপুল গাড়ী পাৰ্ক কৰি আছে ফটোটা। এইটোৱে আছিল আজিৰ প্ৰথম বিহু। আমি আহি পালোঁ ৰাতি 12টা বজাত। এয়া ঠাইখিনিৰ নাম হৈছে কিবা হুচেন চুবুৰী নেকি, দৰঙৰ হুচেন চুবুৰী। তাত আমি আহিছোঁ, মোৰ লগত আছে ৰিপুল আৰু বিকাশ তহঁতি। আমি এতিয়া ফাংচন আপোনাৰ লগত দেখাই আছোঁ, চাই থাকক, ভাল লাগিলে শুনিম আৰু শ্বেয়াৰ কৰিব। এয়া নাচনো তুঠিছে, নাচনো তুঠিছে, দলেহে জুই কলা পা টি টি তল পেপাৰ মা হলাই মা। মই নাচৰাই মতা দি, মই নাচৰাই মতা দি পেপাৰ জুলটো বনাই
কণ্ঠত নাচিলে মন কুহিপাতে হালেনু জুড়ি বল